এই ছাগলী মাংসৰ স্পেশাল ৰেচিপিটো বনাবলৈ প্ৰথমতে কেৰাহীখন পাতিছো কেৰাহীখন গৰম হ'ব দিওঁ তাৰপিছত মিঠাতেল দিব লাগিব তেলখিনি গৰম হৈছে প্ৰথমতে অকণমান ইয়াত পিয়াজ দিম আৰু লগালগ আমি ইয়াতে মাংসখিনি দিব লাগিব ডাইৰেক্ট মানে তেলটো পৰা যে হিটটো নাপায় সেইকাৰণে পিয়াজখিনি অকণমান দি লৈছোঁ আৰু মাংসখিনি পাৰিলে আপোনালোকে অকণমান চৰ্বি থকা মাংস ল'ব ইয়াতে মই 700 গ্ৰাম লৈছোঁ মাংস আৰু এইটো নেপালী কাটিংটো লৈছোঁ চৰ্বি বেছিকৈ লৈছোঁ চৰ্বি থাকিলেহে মানে ৰেচিপিটো খাবলৈ ভাল হয় সেইকাৰণে আপোনালোকে চৰ্বি থকা ল'ব এতিয়া গেছৰ ফ্লেমটো একদম তিনি ল' কৰি লওঁ ফাৰ্ষ্ট পিয়াজ ইয়াতে জোখ অনুযায়ী দিছোঁ হালধি তাৰপিছত দিছোঁ ইয়াত জোখ অনুযায়ী নিমখ আৰু এতিয়া দিছোঁ ইয়াতে কাশ্মীৰী আৰু তাৰপিছত দিছোঁ ইয়াতে দুচামুচ আদা নহৰু আৰু এক চামুচ পিছত লাগিব টোটেল 3 চামুচমান আদা নহৰু দিম এইখিনিতে ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু এতিয়া গেছৰ ফ্লেমটো অকণমান বঢ়াই দিব লাগিব কিছু সময় হাই ফ্লেমত ভজাৰ পাছত আমি এতিয়া দুচামুচ দৈ দিম বেছিকৈ নিদিওঁ চামুচ দিছোঁ দৈ তাৰপিছত অলপ পিঁয়াজ ফ্ৰাই কৰি ৰাখিছিলোঁ সেই ফ্ৰাই কৰা পিঁয়াজখিনি দিম 4-5 চামুচমান ফ্ৰাই কৰা পিঁয়াজ আছে কিছু চেনি ধুনীয়াকৈ তেলটো বিৰিঙিমা সম্ভৱ হৈছে এতিয়া আমি অকণমান গৰম মছলা দিম মানে লং ইলাচি দালচেনি পিচি থোৱা আছিলে তাৰ অকণমান দিছোঁ আৰু অকণমান দিয়ে আৰু এতিয়া গেছটো অফ কৰি এইখিনি কুকাৰলৈ ট্ৰান্সফাৰ কৰি দিম ইয়াত মই গোটাই পেলাম অকণমান এতিয়া পানী দিব লাগিব এতিয়া মানে এতিয়া মছলাখিনি নলিয়াত ইয়াত লাগি আছেতো অকণমান দিম আৰু এইখিনি কুকাৰলৈ ট্ৰান্সফাৰ কৰি দিম আৰু এয়া গেছৰ ওপৰত ধুনীয়াকৈ উঠাই দিলোঁ এই ইমানকণ দিছোঁ পানী মাংসখিনি অকণমান ডুবজকৈ দিছোঁ আৰু এতিয়া আমি ঢাকনাটো মাৰি পেলাই 3টা চিটি আহিব দিম তাৰপিছত আৰু এটা কাম আছে মানে আকৌ অকণমান ভাজিব লাগিব তাৰপিছত দেখাই আছোঁ আপোনালোকক 3টা চিটিৰ পাছত এয়া হৈছে মাংসখিনি আৰু এইফালে ভণ্টিয়ে ঘিউ অলপ দি পেলাই পিঁয়াজ অকণমান ফ্ৰাই কৰি আছে তাৰপিছত আমি মাংসখিনি দি দিব লাগিব এয়া আৰু অলপ গৰম মছলা থৈ দিছোঁ চব বনাই পেলাই অকণমান দিম এতিয়া এটা আদা নহৰু আৰু এতিয়া আমি ইয়াতে মাংসখিনি দি দিব লাগিব আৰু এতিয়া ইয়াতে দিম ধুনীয়াকৈ গুলি থোৱা গৰম মছলা এইখিনি আছে ইয়াতে চব মিক্স আছে এতিয়া হৈছে আমাৰ অকণমান টাইম লাগিব এইখিনি পানীখিনি শুকোৱালৈকে ধুনীয়াকৈ একদম ভাজি থাকিম ধুনীয়া কালাৰ এটা আহিবগৈ লাগিব একদম শ্ল' কুক কৰিব যাতে ধুনীয়াকৈ ফ্লেভাৰখিনি ইয়াত সোমাই যায় আৰু কাষতে এইফালে আলু দম বনাই আছোঁ সৰিয়হ দি পেলাইতো এটা বেলেগ ষ্টাইলত বনাম মানে মই মাংসটো ইমান নাখাওঁ যে মই জাষ্ট জোল অকণ টেষ্ট কৰি চাওঁ মই এই আলু এইটো খাম মানে ধুনীয়াকৈ মাংসখিনি পূৰা ভাজি আছোঁ পানীখিনি দেখিলে শুকাই গৈছে অলপ আৰু অকণমান ইয়াতে গ্ৰেভি থৈ দিয়া আছে যাতে শুকালে মাজে মাজে দি থাকিব পাৰোঁ আৰু ইয়াতে এতিয়া নেমু অকণমান চেপি দিব লাগিব যিয়ে অকণমান ক'লা কালাৰটো আনি দিব ধুনীয়াকৈ নেমু চেপি দিম বৰ বেছি নেমু নহয় অলপ আকৌ ধুনীয়াকৈ মিক্স কৰি দিব লাগিব এতিয়া পূৰা একদম ভাজি কালাৰটো ধুনীয়াকৈ চেঞ্জ হৈ যাব আৰু আৰু এনেকৈ একদম পোলাওৰ লগত খায়ে মজা লাগে এয়া মাটনৰ কালাৰটো চেঞ্জ হৈছে চব কি ধুনীয়া কালাৰ আছে এতিয়া আমি ইয়াত এইখিলা তেজপাত দিম আৰু এইফালে ইয়াত ফ্ৰাই হৈ আছে এতিয়া ইয়াত যোনখন গ্ৰেভি ৰাখি দিছিলোঁ সেইখন দি দিম এতিয়া আৰু ফাইনেলি ইয়াত আমাৰ মাটন কালাৰ ভুনা ৰেডি হৈ গৈছে ইয়াতকৈ যদি আপোনালোকে আৰু অলপ যদি ডাৰ্ক কালাৰটো আনিব বিচাৰিছে তেতিয়াহ'লে আপুনি আৰু অলপ ভাজিব পাৰে আপোনালোকে
কিন্তু আমাক অকণমানে যোনটো গ্ৰেভি যে আছে যোনটো তেলটো যে আছে বিৰিং আছে সেইটো লাগে চ' সেইকাৰণে আৰু নাভাজোঁ আৰু যদি বেছিকৈ ভাজি দিওঁ সেইটো বস্তু শুকাই যাব আৰু মাংসখিনি অলপ কমি যাব যে ইমানটো মানে ৰাখিছোঁ ধুনীয়াকৈ একদম কালাৰ শুনা ৰেডি হৈ গৈছে ধুনীয়াকৈ এতিয়া টেষ্ট কৰোঁ এইখন আছে আজি আমাৰ স্পেচিয়েল থালিখন সেয়া মাটনটো কিন্তু বহুত ধুনীয়া আছে একদম ধুনীয়া একদম ডাৰ্ক কালাৰটো আহিছে মাটন কালা ভুনা লগতে আছে চালাড আছে তেল পুৰা বিৰিঙি আছে বহুত দিনৰ মূৰত ভিডিঅ' শ্বুট কৰিছোঁ অলপ গাটো ভাল নাছিলে প্লাছ মই কি হৈছে মোৰ মানে অলপ হাতৰ বিষ হৈ আছে এই যোনটো ইয়াত বিষ হৈ আছে ত' বাইক চলাব নোৱাৰা হ'লোঁ ত' ওচৰৰ ল'ৰা যদি কেতিয়াবা পাওঁ তাহাঁতক লৈ মেলি মানে ভিডিঅ' বনাব যাওঁ চ' সেইকাৰণে বাহিৰৰ শ্বুটবিলাক মই ইমানেই কৰিব পৰা নাই আৰু ঘৰলৈও মানে বজাৰ চজাৰ কৰিবলৈ যাব পৰা নাই যে আজি ফাইনেলি যেন তেনে লগৰ এটাক ওচৰৰ ভাইটিটাক লৈ মেলি বজাৰ কৰি আনি ভিডিঅ'টো বনাইছোঁ চ' সেইকাৰণে মাজতে মানে বহুত গেপ পৰি গ'ল নহ'লে ধুনীয়া স্মুথলি গৈ আছিলে এইটো পোলাও আছে প্লেইন যোনটো আছে প্লেইন পোলাওটো বনাইছে কাজু অলপ দিয়া আছে আৰু তেনেকৈ বাদাম দিয়া আছে ফাৰ্ষ্ট পোলাওটোকে খাই চাওঁ চিম্পুলকৈ আৰু এয়া গ্ৰেভিটো ধুনীয়াকৈ সানি লওঁ অকণমান বহুত ধুনীয়া কালাৰ আছে চাওক একদম ডাৰ্ক কালাৰটো এয়া তোমালোকে পোলাওৰ লগতে ট্ৰাই কৰিব আল্টিমেট লাগিছে কিন্তু দেই মই এক্সট্ৰাকৈ অলপ গ্ৰেভিটো খাই যাওঁ তেতিয়া সোৱাদটো ভালকৈ বুজিব পাৰিম অলপ নেমুটো মাষ্ট বি আপোনালোকে নেমু অকণমান দিব নাপাহৰিব এচিড নেমু দিলেও হ'ব বেছিকৈ নিদিব নেমু দিলত ইমানে ধুনীয়া ফ্লেভাৰত দিছে নহয় অকণমান ধুনীয়া একদম টেংগি ফ্লেভাৰ এটা আছে সেইটোৱে মানে টেষ্টটোত পূৰা দুগুণ কৰি দিছে আল্টিমেট লাগিছে দেই গ্ৰেভি নল'লো এইটো বেছি গ্ৰেভি নাথাকে যে এইটো শুকান শুকান হয় এনেকুৱা চিম্পুল প্লেইন পোলাও আৰু এনেকৈ মাটন কালা ভুনা আল্টিমেট কম্বিনেশ্যন এইখন গ্ৰেভি হানি মজা লাগিব খাই খাব নোৱাৰিলে ফটো কাৰণে লৈ ল'লো মাংস অকণমান খাইছোঁ চৰ্বি অকণকে পাৰফেক্টলি কুক হৈছে এই যোনটো ৰেচিপি আছে আপুনি ট্ৰাই কৰিব চিৰিয়াছলি বহুত ধুনীয়া হৈছে আৰু কিছুমানে মানে এনেই ওপৰতে আহি কমেণ্ট কৰিলে তেতিয়া বহুত বেছি বেয়া লাগে কাৰণ কেলৈ আমি ভিডিঅ' এটা বহুত কষ্ট কৰি পেলাই বনাওঁ কিছুমানে ৰেচিপিটো ট্ৰাই নকৰে ওপৰতে আহি পেলাই এনেই কমেণ্ট কৰি দিয়েহি যদি আৰু ফেচবুকত যোনবিলাক ভিডিঅ' থাকে মোক কয় যে ফ্ৰীতে খাইছোঁ ফ্ৰীতে খাইছোঁ কিন্তু 95 নহয় 98% মানে আমাক পইচা দি পেলাই খাওঁ কেতিয়াবা কোনোবা হোটেল অনাৰে কি কৰে পানী বটলৰ দামটো নলয় কেতিয়াবা নাইবা বিলটোৰ আধাটো নলয় নাইবা ধৰি লওক বোলে চাৰে তিনিশ হ'ল তেতিয়া 50 টকা দিব নালাগে 300 দিয়া এনেকৈ বুলি কয় 2% মানুহে আহে বাকী 98% আমি পে' কৰিয়ে খাওঁ আৰু পেইড প্ৰমোশ্যন মোৰ নাই হাৰ্ডলি আৰু মই পেইড প্ৰমোশ্যন হ'লে লাইক ধৰি লওক কেতিয়াবা যদি ডিব্ৰুগড় যাব লগা হয় মই পেইড প্ৰমোশ্যন নকৰোঁৱেই কেতিয়াবা যদি দিবলৈ মই মোৰ ঘৰ হৈছে গোলাঘাট কেতিয়াবা যদি ডিব্ৰুগড়লৈ মাতে তেতিয়া মই অহা যোৱা ভাড়াটো লওঁ কিন্তু এক্সট্ৰা বেলেগ পইচা নলওঁ বহুতে নহ'লে এনেই আহি পেলাই কমেণ্ট কৰেহি হোপ আপোনালোকে নিগেটিভলি কথাবিলাক নল'ব চ' আজিলৈ আহিছোঁ তেতিয়াহ'লে সদায় নিজৰ বিচাৰ ৰাখিব ভগৱানে আপোনালোক কাম কৰি যাব যিদিনা সফল হ'ব আৰু সদায় আহি থাকিবলৈ চেষ্টা কৰিব